ফাইনেলি গাইজ মহটো উলিয়াই লৈ আহিছে, যুঁজলৈ আনিছে বুলি ভাবিছে। মানে সেই মহটো চাওক গাইজ কি হাইট, মহটো চাওক একবাৰ গোটেই তো। এইটো তাৰ পুতেক হয়, পুতেকটো হাইট চাওক, লম্বা চাওক কিমান কবলৈ চাওক, সুন্দৰ চাইছেনে মহৰ স্বাস্থ্য, চাইজটো চাওক। নমস্কাৰ অসমবাসী ৰাইজ, সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আপোনালোকে চাই আছে মিষ্টাৰ ব্লেক। আজি মই আহিছোঁ চৰাইবাহী আহোম গাঁও নামৰ জেগাটোলৈ আৰু সকলোৱে কৈ থকা মহটো আজি দেখাবৰ কাৰণে চেষ্টা কৰিম। টংকেশ্বৰ বৰা নামেৰে যিটো মহ মই আগতে ক্লিপ দিছিলোঁ, আপোনালোকে চাইছিলে, কমেণ্ট কৰি আছিলে যে মহটো চাব, দেখাব দাদা, দেখাব দাদা। তো আজি মই দেখাবৰ কাৰণে আহিছোঁ, এয়া টংকেশ্বৰ বৰা ঘৰ হয়। বৰষুণত তিতি তিতি আহি পেলাই পাইছোঁ আজি বহুত বেছি বৰষুণ। বাৰু যি নহওক, আপোনালোকৰ কাৰণে সিমানখিনি কৰিবই লাগিব। তো মই মহটো আজি দেখাবৰ কাৰণে চেষ্টা কৰিম, তেতিয়ালৈকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ চাওক আৰু প্লিজ এটা লাইক কৰিব, কাৰণ ইমান তিতি তিতি ভিডিঅ' বনাইছোঁ, আপোনালোকেও চাই পেলাই ভাল পাব, মোৰো ভাল লাগিব আপোনালোকে এটা লাইক দিলে। তো বলক আমি বেছি দেৰি নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰোঁ, মহটো কেনেকৈ আছে দেখাবৰ কাৰণে চেষ্টা কৰোঁ। এয়াই হয় টংকেশ্বৰ বৰা ঘৰ, তেখেতৰ ঘৰ হয় এইটো, আৰু মহটো ইয়াতেই ৰখায়, ইয়াতে গঁৰাল হয়। আৰু এই গঁৰালটো চাওক সুন্দৰকৈ ৰখাইছে, আমি আহিম বুলি গম পোৱাৰ কাৰণে মহটো এনেকৈ। ফাইনেলি গাইজ মহটো এইটোৱে হয়, চাই লওক। টংকেশ্বৰ বৰা নামেৰে যিটো মহ আপোনালোকে বৰ্তমান ভিডিঅ' ক্লিপ আগতে পাইছিলে, দেখাবৰ কাৰণে কৈ আছিলে, মহটোৰ ওচৰত আজি আহি পালোঁহি। মহটো ধুনীয়াকৈ সজাই পৰাই ৰখাইছে আমি আহিম কাৰণে। আৰু মহটোৰ বাপেকটো কণা মহ হয়, তাৰ কণা মহৰ পোৱালি এইটোৱে আছে বৰ্তমান। তো ভাইটিক সুধিম মহটো কেনেকৈ ৰাখিছে, কি কৰিছে, তেতিয়ালৈকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক। উঠাই দিয়াচোন মহটো অলপ, একদম যুঁজলৈ লৈ যাব নিচিনা একদম মনে মনে আনিছে, দেখিছে মহটো এতিয়া বাহিৰলৈ লৈ যাবৰ কাৰণে কম। আৰু লগতে পোৱালি এটাও ৰাখিছে, পোৱালিটো উঠি আহি আছে। পোৱালিটো দাঁতিলে নেকি, সেইটো দাঁতিছে ন, দাঁতে কিমান, সেইটো সেইটো দুদাঁত ন, তো চক ভাইট ভাইটি সৈতে হাইট সমান হয়, সেইফালে চব মানে ভাত খাই গৈছেগে। চাইজ চাওক মহটো, আৰু এই আপোনাৰ নামে টংকেশ্বৰ বৰা হয়, হয় তো এইজনে হয় টংকেশ্বৰ বৰা, আৰু এয়া বৌ বাই খুৰী মানে আৰু। তো আৰু এয়া আপোনাৰ ল'ৰা হয়, আৰু এয়া এলৈ এজন সৰু ল'ৰা, সৰু ডাঙৰ এজন ডাঙৰ। তোমাৰ নামটো কি আছিলে? নমস্কাৰ, দীপাংক বৰা। তো এয়া হয় তেখেতৰ পৰিয়ালবৰ্গ। আৰু মহটো এবাৰ কেইখন খেলালে আপুনি? আঠখন খেলা দিছোঁ। আঠখন কেনেকুৱা খেল এবাৰ? খেল সিমান বেয়া নহয়, ভাল, ভালেই আছে ন। পুৰস্কাৰ কিবা পাইছেনে? পাইছে, পাইছে ন, তো পুৰস্কাৰো পাইছে। তো চাওক ৰাইজ, আৰু মহটো আশীৰ্বাদ কৰিব সকলোৱে যাতে অহা বছৰলৈ আৰু ইয়াতকৈও ভাল খেল দেখায়। ৰাইজেতো দেখি আছে, মহটো চিনি পায় নিশ্চয়, কিন্তু ভালকৈ হয়তো চোৱা নাছিলে। কিন্তু আজি মই ইউটিউবৰ প্ৰথমবাৰৰ বাবে আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ। আপোনালোকে চাওক, চাই পেলাই কেনেকুৱা লাগে আপোনালোকে কমেণ্ট কৰিব মোক। ভাইটিহঁতি হাইট সমানেই বুলি ক'ব পাৰিব লাগিব, হাইট একদম বৰাবৰ সমান, হাইট লম্বা চাওক কি সুন্দৰকৈ ৰখাইছে। অচিনাকি মানুহ আহিলে অকণ দিগদাৰ কৰে নে? একো নাই ন, হয় হয় না, মই এতিয়া মহ চুই আহিছোঁ যে মহৰ গোন্ধ পালে কিবা কৰিব নি, চাওক মহটো সজা বুলি কৈছে, এবাৰ চুই চাম মই আপোনালোকক কৈছিলোঁ ন, চাওক সজাই হয় মহটো, দেখিছে গাইজ তিন চকটা গৰম চাওক, মহটো হাইট চাওক, লম্বাটো চাওক, আপোনালোকে এবাৰ ছাইডৰ পৰা দেখাবৰ কাৰণে চেষ্টা কৰিম, লম্বা আছে মহটো। এতিয়া খোৱা বোৱা কি কৰে মহটো? মাকৈ, মাকৈ ন, আৰু পথাৰত নিয়া নে? পথাৰত, পথাৰত নিয়া ন, মানে দিনটো পথাৰতে ৰখা হয়নে নাই ইয়াত? আচ্ছা আচ্ছা, আৰু বাকী কামততো নলগোৱা একো, কামত নাই ন, হয় হয় হয়, যুঁজৰ কাৰণে খেলে, অকল যুঁজাব আৰু। তো ৰাইজে আশীৰ্বাদ কৰিব, চাওক আপোনালোকক খেল দেখাবৰ কাৰণে ইমান কষ্ট কৰি এটা মহ ৰাখে এজন মানুহে, যেতিয়া মহ এটা ৰাখে কিমান খৰচ হয়, কিমান কষ্ট, সেইটো আপোনালোকে নিশ্চয় জানেই। গতিকে আশীৰ্বাদ কৰিব যাতে মহটো অহা বছৰলৈ এইবছৰতকৈ আৰু ভাল খেল দেখুৱাই, ৰাইজক আমোদ দিয়ে। আপোনালোকৰ সন্মুখতে দেখি থকা মহটো হৈছে টংকেশ্বৰ বৰা নামেৰে যিটো মহ যুঁজোৱা হয়, সেইটো মহে, মহটোৰ হাইটটো চাওক, লম্বাটো চাওক,
স্বাস্থ্যটো ঠিকই আছে নে নাল পৰিছে আগতে এই দুদিন পইলে এক বাজে সব মোহে কামুই দিলে ওই ইয়া আছে বগা বগা হৈছে মোহ এ মোহ এ কিছু এ লাইব নাইব আপুনি সাথে লাই সাক গুটতে পো মোহে কামু বগা বগা এনেকে লাই সাকছ লাই সাকছ বা এই সব গাইস লব লব মোবাইলত দেখিব পাছে গুটা গুটা কৈছে আৰু এইটো এইটো এই মহটোৰে পোৱালি হয় ন তো এইটো তাৰ ফচ হয় চাওক এইটো উঠি আহি আছে দাঁতিলে ন এইটো এইটো তাৰ পোৱালি হয় চাওক গাইছ এইটো পোৱালি হয় তাৰ দুদা আছে চাওক এইটো একদম একে হ'ব খালি ৰংটো অলপ বগা নিচিনা হৈছে পকা মুৰীয়া মানে অলপ তাৰ পোৱালি হয় ইয়াক লগাইছে নেকি আচ্ছা আচ্ছা এটা দুবাৰ আছে ন কি ইয়াতকৈ ওখহে হ'ব নেকি অফিচলৈ হে দুটা বাপেক পিতেক হে বাপেক পিতেক গাইছ যুদ্ধ লাগি থাকে এনেই খুটুকা খুটুককৈ লাগি থাকে মানে মোচনটো অলপ হে পুৰা মোচনত থাকে অচিনাকি মানুহ চাপিব নোৱাৰে মানে ইমান গাখীৰ খাইছে নে এইটো হাইট চাওক দাঁত বৰ্তমান দুটা কিমান ওখ কিমান লম্বা গাইছ মোৰটো চাওক বৰ্তমান আঠখন খেল খেলালে বৰ্তমান হাৰা নাই মোহটো কিমান সুন্দৰ খেল দেখুৱাইছে চাওক গাইজ এইজনেই হ'ল টংকেশ্বৰ বৰা আৰু এই লগত তেওঁ পুত্ৰ তো কি সুন্দৰ সজা মোহ দেখুৱাবৰ কাৰণে আপোনালোকক আজি আহি পালোহি বৰ্তাহঁতে আমাৰ কাৰণে মোহটো আজি পথাৰলৈও নিয়া নাই আজি ইয়াতে আজিতো আমাৰ কাৰণে নিনিলে ন হয় হয় তো অশেষ ধন্যবাদ জনালোঁ মোহটো আমাৰ কাৰণে ৰখাই থৈছে ইমান সময় সেইটোৱে হয় চাওক মোহটো আচ্ছা খুৰা এটা কথা সোধো আপোনাৰ প্ৰথম এইটো মহে নে নাই আগত আৰু ৰখাইছিল যুঁজুৱা মহ আগত যুঁজুৱা মহ ৰাখিছিলে ৰাখিছিলে হয় হয় তাৰপিছত নাই মাছ বাটতে এইটো আপুনি কিনি আনিছে নে ঘৰ উপজা কিনি আনিছে ন আপুনি কেইটাত আছিলে তেতিয়া উদাতত কিনি আনিছিলে আচ্ছা আচ্ছা এতিয়া মানে আপুনি এই বছৰে নিছে প্ৰথম যুঁজলে নে আগত নিছে আগতে নিছে ন হয় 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 উদাতত বা চাওক গাইজ উদাতত চাইকেল লৈ অহা মোহ মোহ হয়তো তেতিয়া কাৰ লগত লগাইছিলে বেচাপতি মহ ন উদাতত চাইকেল লৈ আহিছে গাইজ কমেণ্টত জনাবচোন কেনেকুৱা লাগিছে শুনি শব্দটো আপোনালোকৰ খুৱাই দিয়াচোন তাক সি কম দেখিলে কেনেকুৱা হৈ থাকি দিছে নে সৰু মাকৈ কোমলীয়া মাকৈ দেখিলে চাওক মাকৈ থাকি ভাল পাইছো না মাকৈটো দি আছিলে গামোচা পিন্ধাই দিলে মোহটো চাওকচোন কেনেকুৱা উৎপাত কৰিছে বা সি ভাবিছে যুঁজৰ কাৰণে নিবলৈ ধৰিছে বুলি তাক শান্তি দিয়া নাই গ'ল সি ভাবিছে কি তাক যুঁজাবৰ কাৰণে নিব নেকি সি যিটো উৎপাত কৰিছে তাৰ উৎপাতটো চাওকচোন গাইজ বা এইটো প্ৰথম দেখিলোঁ এনেকুৱা চাওকচোন আৰু সৰু পোৱালিতে মাক বুলি গাখীৰ খাবৰ কাৰণে গৈ আছে তো ইয়াক ৰখাব পৰা নাই চাওক ওলাবৰ কাৰণে অলপ দিগদাৰ কৰিছে সি তাক মানে গামোচা চামোচা পিন্ধাই দিলে যিহেতু সি ভাবিছে তাক যুঁজাবৰ কাৰণে লৈ যাব নেকি সেইকাৰণে সি বহুত উৎপাত কৰিছে তো উলিয়াই আনিব মোহটো ৰ'ব আপোনালোকক ভালকৈ দেখুৱাইছোঁ চাই থাকক তেতিয়ালৈকে ফাইনেলি গাইজ মোহটো উলিয়াই লৈ আহিছে যুঁজলৈ আনিছে বুলি ভাবিছে মানে সেই মোহটো চাওক গাইজ কি হাইট মোহটো চাওক একবাৰ গোটেই পালি পুখুৰীয়া সকলোবোৰ লৈ আহিছে
চাওক গাইজ, এইটো পিতেক হয়, তাৰ পিতেকটো চাওকচোন, তাৰ এতিয়া কিমান ওখ, বাপেকৰ সৈতে বৰাবৰ। চাওক গাইজ, চাওক না গাইজ, বাহিৰলৈ মোবাইল লৈ আহিব, আপোনালোকক ভালকৈ দেখুৱাই আছোঁ, চাই থাকক সম্পূৰ্ণ ভিডিঅ'টো। কোনফালে নিবা, এইফালে চাওক গাইজ, মোৰটো চাওক, এতিয়া উলিয়াই লৈ আহিলে ঘৰৰ পৰা বাহিৰলৈ, তো মানে উৎপাত কৰি আছে, ভাবিছে ইয়াক যুঁজাবৰ কাৰণে নিব নেকি, যিহেতু গামোচা চামোচা পিন্ধাই দিলে, মহৰ সেইটো নিয়মেই আছে, গামোচা এনেকৈ শিঙত বান্ধি দিয়াৰ পিছত মহে মানে বেছিভাগে ভাবে যে আমাক যুঁজাবৰ কাৰণে নিছে, আৰু আমি আহিম কাৰণে এইখিনি কৰি ৰাখিছে। তো ধন্যবাদ জনালোঁ বৰ্তাহঁতক যে আমাৰ কাৰণে মহটো ৰখাই থৈছে ঘৰতে। তো এইটো তাৰ পুতেক হয়, পুতেকটো হাইট চাওক, লম্বা চাওক কিমান, বা ক'ব লাগিব দেই গাইজ, চাওকচোন গাইজ, মহটো দেখিছে, ভাইটিহঁতি সমানেই বৰাবৰে বুলি ক'ব লাগিব, হাইটটো দেখিছে, স্বাস্থ্য চক্তা। তো ফাইনেলি গাইজ, এইটোৱে হয় টংকেশ্বৰ বৰাৰ মৌটো, তো আপোনালোকে চাওক মৌটো এবাৰ ভালকৈ, আৰু লগত আছে তাৰ, ইয়াৰে সজ হয় পিছফালে আছে পোৱালি দুদতীয়া, আৰু সেইটোও কম নহয়, সিও উঠি আহি আছে মাৰ্কেটত, আৰু খুব বেছি দুবছৰৰ পিছত তাক দেখা পাব ফিল্ডত, দুবছৰ হয়তো এক অহা বছৰলৈ দেখা পাব পাৰে। কিমান সুন্দৰকৈ ৰখাইছে, কিমান কষ্ট কৰি ৰখাই মোহাল, মোহালৰ বাবে এহাল পৰি লাইক এটা দিব। চাওক গাইজ, আপোনালোকে আজি প্ৰথম দেখিব মোৰ মোবাইলত, ইউটিউবত এহাল মোৰ হয়তো কোনেও ইউটিউবত দিয়া নাই, ময়ে প্ৰথম ইউটিউবত দিম। তো আপোনালোকে প্লিজ চাই যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব মোৰ চেনেলটো। চাওক, আৰু এইটো পোৱালি হয় তাৰ, তাৰে পোৱালি, চাওক সুন্দৰ, চাইছেনে মোহৰ স্বাস্থ্য, চাইজটো চাওক ন তাৰ কিমান মজা, বা বেলেগ আছে, সি যুঁজাব নিব বুলি ভাবিছে নেকি, আচ্ছা আচ্ছা, অঁ সেইকাৰণে সি তেনেকৈ আছে, সি ভাবিছে মানে তাক যুঁজাবৰ কাৰণে উলিয়াই লৈ আহিছে বুলি। তো যুঁজোৱা মহে হয়, ইয়াক কামত নলগায়, যিহেতু যুঁজোৱাৰ কাৰণেই ৰখাইছে মহটো, তো সি ভাবিবই দিয়কচোন যিমানে জানো, সি যুঁজৰ কাৰণেই আনিছে বুলি, কাৰণ কামত নলগাওঁ বুলি কৈছে, একেবাৰে কামত নলগায়, অকল যুঁজৰ কাৰণেই ৰখাইছে মহটো। চাওক মানুহো গোট খাই গ'ল মহটো উলিয়াই লৈ অহাৰ লগে লগে, চবেই চাবলৈ আহিছে, ভিৰ হৈ গৈছে মহৰ, মহটো চাবৰ কাৰণে। তো এইটো সৰু মহ পোৱালিটো হয় চাপ্তাৰ, এইটোৱে সেইটো মহ হয় গাইজ, যিটো মহ বৰ্তমান এবাৰো আজিলৈকে হৰা নাই, চাই লওক আঠখন খেল খেলিছে আজিলৈকে, আঠখন খেলত সম্পূৰ্ণৰূপে জিকি আছে, এখন খেলত আজিলৈকে হৰা নাই, আৰু সেইখন ইউটিউবত আপোনালোকে নাৰায়ণ কলিতা নামৰ চেনেলটো পাবই বিচাৰি, ইয়াৰ ভিডিঅ' দিয়া হৈ আছে বাস্তৱালীৰ লগত, যুঁজখন চাব পাৰিব আপোনালোকে চাওঁ বুলি ক'লে। আপোনালোকক ধন্যবাদ জনালোঁ মহটো আজি আমাক ইমানকণ উলিয়াই নি সুবিধা কৰি দিয়াৰ কাৰণে, তো আশীৰ্বাদ থাকিলে মহটো যাতে অহা বছৰলৈ ইয়াতকৈ আৰু ভাল খেল খেলে, ৰাইজক আমোদ জনায়, সকলোৱে যাতে আশীৰ্বাদ কৰিব মহটোৱে ভাল খেলক যাতে। তো ধন্যবাদ জনালোঁ খুৰা, তোমাকো ধন্যবাদ জনালোঁ। তো ইমানেই আছিলে ভিডিঅ'টো, সকলোৱে চাওক, চাই পেলাই কমেণ্ট বক্সত জনাব মহটো কেনেকুৱা লাগিল, চাই জনোৱাৰ পিছত মৌহাল ভিতৰলৈ সোমাই লৈ গৈছে, তো আমাক ধন্যবাদ জনালোঁ, মৌহাল আমাৰ কাৰণে উলিয়াই লৈ আহিলে, আকৌ এতিয়া গোহালিত বান্ধিছে, তো তেতিয়াহ'লে গাইজ ভিডিঅ'টো ইমানেই আছিলে, আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিল জনাবলৈ নাপাহৰিব, এয়াই আছিলে টংকেশ্বৰ বৰা মৌ চৰাইবাহী, তো ভিডিঅ'টো কেনেকুৱা লাগিল কমেণ্ট বক্সত জনাবগৈ নাপাহৰিব, আৰু যদি ভিডিঅ'টো চাই ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব
কৰিব নাপাৰিব আৰু তেতিয়ালৈকে টিল দেন বাই বাই।